খুব সোনকালে দিব মই আগতেও কৈছোঁ মে' মাহৰ প্ৰথম সপ্তাহতে ৰিজাল্ট দিছোঁ খুব সোনকালে দিব মই আগতেও কৈছোঁ মে' মাহৰ প্ৰথম সপ্তাহতে ৰিজাল্ট দিছোঁ আমাৰ অসমৰ কাৰণে অন্তিম আৰু সৰ্বভাৰতীয়ভাৱে তৃতীয় চৰণৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী ইয়াত গুৱাহাটী লোকসভা সমষ্টিত প্ৰায় চৈধ্যটা ৱাৰ্ডত নিৰ্বাচনী প্ৰচাৰৰ দায়িত্ব মই লৈছোঁ আৰু আজি তাৰে এইখন দ্বিতীয়খন সভা আমাৰ তেইছ নং ৱাৰ্ডৰ এই কটগুৰিত অনুষ্ঠিত হৈছে সকলোতকৈ আশা ব্যঞ্জন কথা আজিৰ এই মিটিঙত প্ৰায় সাতশ ব্যক্তিয়ে ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে আৰু সৰহসংখ্যকে ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ ব্যক্তি তেওঁলোকৰ নেতা বিভিন্ন ব্যক্তি যোগদান কৰিছে মই তেওঁলোকক আদৰণি জনাইছোঁ এখন বিকশিত ভাৰত বিকশিত অসম এখন বিকশিত গুৱাহাটীৰ কাৰণে সকলো ৰাইজে মাৰ বান্ধি ইয়াতে ভোটদান কৰিব আৰু আমাৰ প্ৰাৰ্থী বিজুদী কলিতা মেডিক পদুম ফুলৰ চীনত ভোট দি জলযুক্ত কৰিবলৈ আহ্বান জনাইছোঁ অতি আপোনালোকে নিজে দেখিছে বিপুল সঁহাৰি এখন মিটিঙত ভাৰতীয় জনতা পাৰ্টিত সাতশতকৈ বেছি মানুহ এটা ৱাৰ্ডত যোগদান কৰিছে একেটা সময়তে আজি গুৱাহাটীত মিউনিচিপালিটিত বাৰখন সভা অনুষ্ঠিত হৈছে য'ত আমাৰ কেইবাগৰাকী কেন্দ্ৰীয় ম কেবিনেট মন্ত্ৰীয়ে ভাগ লৈছে আৰু অহা আমি ষাঠিটা ৱাৰ্ডৰ প্ৰত্যেকটো ৱাৰ্ডতে মিটিং কৰিম আৰু ইয়াৰ পাছত মাননীয় মুখ্যমন্ত্ৰীৰ কাৰ্যসূচী আহিব বিশাল জনসভা অনুষ্ঠিত কৰিব ই আমাৰ বিজয় সুনিশ্চিত কৰিব